नमस्कार सतिया समष्टित अहम दर्शन आँचनिर अधीनत 19 कोटी टकार व्ययेरे अत्याधुनिक पथ निर्माण कामर शुभारम्भ करे विधायक पद्म हाजरिकाय समष्टितुर जियाभरली बनभोजस्थली पथर लगते विभिन्न प्रान्तर छटा अत्याधुनिक पथ निर्माणर शुभारम्भ करे विधायक गराकी। পুনৰবাৰ জনাইছো সতীয়া সমষ্টিত অসম দৰ্শন আঁচনিৰ অধীনত 19 কোটি টকা ব্যয়েৰে অত্যাধুনিক পথ নিৰ্মাণ কামৰ শুভাৰম্ভ কৰে বিধায়ক পদ্ম হাজৰিকাই। সমষ্টিটোৰ জীয়াভৰলী বনভোজস্থলী পথৰ লগতে বিভিন্ন প্ৰান্তৰ ছটা অত্যাধুনিক পথ নিৰ্মাণ শুভাৰম্ভ কৰে বিধায়ক হাজৰিকাই। এই আধাৰশিলা কাৰ্যসূচীত সমষ্টিটোৰ বহুকেইজন দলীয় কৰ্মীৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। আধাৰশিলা শুভাৰম্ভ কৰি চৰকাৰৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ সন্দৰ্ভত মন্তব্য আগবঢ়ায় বিধায়ক পদ্ম হাজৰিকাই। এনেদৰে আধাৰশিলা অনুষ্ঠানৰ লগত সংগতি ৰাখি এখন সভা অনুষ্ঠিত হয়। সভাত অসম চৰকাৰৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ সন্দৰ্ভত ৰাইজক অৱগত কৰাৰ লগতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিষয়েও মন্তব্য আগবঢ়ায় সতীয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই। এনেদৰে সতীয়া সমষ্টিত অসম দৰ্শন আঁচনিৰ অধীনত 19 কোটি টকাৰ ব্যয়েৰে অত্যাধুনিক পথ নিৰ্মাণ কামৰ শুভাৰম্ভ কৰে বিধায়ক পদ্ম হাজৰিকাই। সমষ্টিটোৰ জীয়াভৰণী বনভোজস্থলী পথৰ লগতে বিভিন্ন প্ৰান্তৰ ছটা অত্যাধুনিক পথ নিৰ্মাণৰ শুভাৰম্ভ কৰে বিধায়ক হাজৰিকাই। এই আধাৰশিলা কাৰ্যসূচীত সমষ্টিটোৰ বহুকেইজন দলীয় কৰ্মীৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। আৰু আধাৰশিলা শুভাৰম্ভ কৰি চৰকাৰৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ সন্দৰ্ভত মন্তব্য আগবঢ়ায় বিধায়ক হাজৰিকাই। মোৰ জীৱনৰ বিধায়ক জীৱনৰ এটা উল্লেখযোগ্য দিন 20 বছৰীয়া, যে আমি প্ৰায় আজি 7টা কামৰ শুভাৰম্ভ কৰিছোঁ, 6টা ৰাস্তা আগতে কৰি আছোঁ, এইটো 7 নম্বৰ। এতিয়া প্ৰায় আমি 19 কোটি টকাৰে কাম আমাৰ আচলতে শুভাৰম্ভ কৰিলোঁ। সেই 6টা ৰাস্তাত 18 কোটিৰ ওপৰ আৰু ইয়াত আমি 68 লাখ টকাৰ ওপৰ কাম আমি শুভাৰম্ভ কৰিছোঁ। যে এনেকৈ একেদিনাই 7টা ৰাস্তাৰ উন্মোচন আগতে মই কৰা নাছিলোঁ, আৰু এইটো এইকাৰণেই সম্ভৱ হৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ৰাজ্যখনৰ প্ৰতি থকা শুভদৃষ্টি আৰু আমাৰ মুখ্যমন্ত্ৰীৰ বলিষ্ঠ নেতৃত্ব আৰু দক্ষ পিডব্লি মিনিষ্টাৰ আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে আজি আচলতে আমি যাতায়াত ব্যৱস্থাটো ইয়াত উন্নত কৰিবৰ কাৰণে, গাঁৱে ভূঞে সকলো ৰাস্তা পকী কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ। গতিকে ৰাইজ যথেষ্ট সন্তুষ্ট আৰু ৰাইজে আজি আনন্দ উল্লাসৰ মাজেৰে এই শুভাৰম্ভ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। আৰু মইতো আশা কৰিছোঁ যে নিৰ্বাচনৰ আগে আগে এই ৰাস্তাখিনি প্ৰায় সম্পূৰ্ণ হ'ব। বাকীটো ৰাস্তা কাম আগতে হৈয়ে আছে, যে মই 20 বছৰ হ'ল বিধায়ক হোৱা, 15 বছৰত যিমান ৰাস্তা পদূলি কাম কৰিছোঁ তাতকৈ বহুগুণে বেছি ৰাস্তাৰ কাম কৰিবলৈ আজি সক্ষম হৈছোঁ। ঐতিহাসিক দিন আৰু